৫০০ টকাৰ কাৰণে মানুহৰ এইবিলাক লেতেৰা চাফা কৰিবলগীয়া হয়, মানুহে কিন্তু বুজি নাপায়। দহ বছৰ হৈ গল, গভৰ্ণমেণ্টত আহিছে, পইচাও বাচি গৈছে, নিজৰ বুলি ভাবি কিনে মানুহে উপভোগ কৰিবলৈ টান পায়। কমচে কম ভালকেনে চাফা কৰিব লাগে, লেটিনটো ইমান লেতেৰা কৰি ৰাখে, আপোনাৰ লেতেৰা কৰি ৰাখে, কিন্তু চাফা কৰা মানুহে চাফা কৰি যায়, কিন্তু লেতেৰা কৰা মানুহবিলাক বাহিৰৰ। এটা ভইচ ভাইৰেল হৈছিলে অসমত, ভইচটো শুনাই আছো, তেতিয়ালৈকে মই বস্তুখিনি পেকিং কৰি লওঁ। একো নালাগে, হ'ল, নালাগে, একো একো নালাগে, তোমাৰ লাগে, নালাগে বুলি নকওঁ বাৰু, দিয়া না, একো নালাগে কৈছিলা ন, কি মানে, হ'ব দিয়া, নালাগে যা, কি হ'ব, এইটো সোমাই হ'লনে, এইটো কি মানে, কি হ'ল, একোৱে নহয়। বস্তুবোৰ পেকিং হৈ গ'ল, এতিয়া যাম আমি ধেমাজি চিভিললৈ, যিটো ৰুমত আছিলোঁ, ৰুমটো এতিয়া তলা মাৰিম, তলা মাৰিম মানে ভাড়ালৈ লোৱা হৈছিলে, মই জনাই, এইটো ৰুম এজন দাদাৰ হয়, মই চিভিলত আহিছিলোঁ, চিভিলত আহোঁতে এই ৰুমটো ভাড়ালৈ মোক দিছিলে ২০০ টকা ২৪ ঘণ্টা। দেখাই আছোঁ চিভিলত কৰি তুমি বাকীখিনি, মই এতিয়ালৈকে দৰ্জাবোৰ বন্ধ কৰি লওক। হয়তো আপোনালোকে যদি আহে এই ৰুমটো ল'বলৈ পাৰে। অলপ আগত যিটো ভইচ শুনাইছিলোঁ সেই ভইচটো হ'ল ধুনুকলিজাৰ, আৰু কথাটো কোৱাই হোৱা নাই, ধুনুকলিজাৰ আজি বেবী এটা জন্ম হ'ল, বেবীটো জন্ম হোৱা আজি প্ৰায় ৪ দিন পাৰ হ'ল, আৰু চিভিলত গৈ কিনে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ইয়াতে কেমেৰাটো অফ কৰিছোঁ, তাত গৈ আকৌ কেমেৰাটো অন কৰিম। যিহেতু ধুনুকলিজাক চিজাৰিং কৰা হৈছে, তেলজাতীয় খাদ্য খাব নোৱাৰাৰ বাবে খিচিৰি লোৱা হৈছে। খিচিৰিখিনি লৈ লওঁ, তেল মছলা নিদিয়াকৈ বইল কৰা হৈছে। মই যিটো ৰুমৰ পৰা ওলাই আহিছিলোঁ সেই ৰুমটো হ'ল বৌহঁতৰ, বৌ এজনী, বৌ আহো দেই, গৈ আছোঁ চিভিলত গৈ কিনে আকৌ কেমেৰাটো অন কৰি আছোঁ। এইখনেই হৈছে চিভিল, চিভিলৰ দুৱাৰমুখ সোমাই যাবলৈ এইখন, ইয়াত বছৰি হাজাৰ হাজাৰ বেবী জন্ম হয়। গেটখনেৰে সোমাই আহিলোঁ আমি ভিতৰলৈ, আৰু এতিয়া ভিতৰৰ দৃশ্যসমূহ দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। চাৰিওদিশে কেমেৰা ঘূৰাই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম চিজাৰিং ক'ত কৰা হয়। কেমেৰাৰ সন্মুখত যিখন দুৱাৰমুখ দেখিবলৈ পাইছে ইয়াতে কৰা হয় চিজাৰিং। বৰ্তমান বন্ধ কৰি থৈছে কাৰণ এতিয়া সময় হোৱা নাই, সময় হোৱাৰ লগে লগে এই দুৱাৰখন খুলি দিব। চিজাৰিং কৰাৰ পিছত বেবী আৰু মাকক লৈ আনিব কেমেৰাৰ সন্মুখৰ দুৱাৰখনৰ ভিতৰলৈ, আৰু এই কিনাৰৰ ৰুমটোতে বহি থাকে নাৰ্ছ বাইদেউসকল। চিজাৰিং কৰা কিছু সময়ৰ পিছৰ দৃশ্য এটা দেখুৱাই বেবী আৰু ধুনুকলিজাৰ কাষত আপোনালোকক গৈ দেখুৱাবলৈ চেষ্টা কৰিম। চিজাৰিং কৰাৰ পিছত বেবী আৰু মাকক যিটো ৰুমত ৰাখে সেই ৰুমটোলৈ সোমাই আহিলোঁ। এইজনীয়ে হৈছে ধুনুকলিজাৰ বেবী। আজি ৪ দিন হ'ল বাহিৰৰ পৃথিৱীখন দেখি নোপোৱাৰ বাবে ধুনুকলিজাই বৰ বেয়াকৈ মনটো মাৰি আছেও। নিচেই কাষতে ধুনুকলিজাৰ মাক দিব্যাংশীৰ আইতাক কিবা আলোচনা কৰি আছে, আৰু দিব্যাংশীয়ে মেডিকেলৰ ছিটত বিন্দাছ হৈ আছে। ধুনুকলিজাৰ বাবে যিখিনি খিচিৰি আনিছিলোঁ সেই খিচিৰিখিনি খাবলৈ দিলোঁ, খাইটো খতম হ'লেই বাৰু, হাত ধুই আছে। ধুনুকলিজাই 3 দিন ধৰি একেখন ছিটতে পৰি থকাৰ বাবে অকণমান দুৰ্বল হৈছে। আজি 4 নম্বৰ দিন, ধুনুকলিজাক নাৰ্ছ বাইদেউসকলে অলপ খোজকাঢ়িবলৈ আদেশ দিছে। ধুনুকলিজাক বাহিৰৰ পৃথিৱীখন দেখুৱাবলৈ অলপ ছিটৰ পৰা লৈ আহিলোঁ। পাৰিছা নাই, পাৰিছা, কেনেকুৱা লাগিছে, হা, ধুনীয়া, হা, বলা বলা, ভিতৰলৈ যাওঁ। আজি কেইদিন হ'ল, 4। The next day. Good morning, অসম। এদিন দুদিনকৈ পাৰ হৈ আমাৰ বেবীটো জন্ম হোৱাৰ আজি 5 নম্বৰ দিন। আজি 5 দিনে অচিনাকি মানুহসকলৰ লগত একেলগে ৰুমত থাকি সকলোকে যে আপোন যেন লগা হ'ল। আজি ঘৰলৈ যাবলৈ যদিও ৰিলিজ দিলে, মই আপোন মানুহসকলক এৰি থৈ ঘৰলৈ যাবলৈ মন যোৱা নাই। থাকি কেনেকুৱা লাগিলে, থাকি কেনেকুৱা লাগিলে, আকৌ আহিব নাই, বেমাৰ হ'লেহে আহিব, বেমাৰ হ'ব নালাগে যাতে ন, বৰ্ডটো লগাইছে, ইয়াত থাকি কেনেকুৱা লাগিছে,
আমি থকা হলটো প্ৰতিদিনে চফা কৰা খুৰাজনক আজিও আকৌ লগ পালোঁ। যদিও পাঁচদিনীয়া চিনাকি, মোক কিন্তু বৰ ভাল পায়। মেডিকেলখন চাফ চিকুণ কৰি থকা খুৰাজনে বহুত দৰমহা পায় বুলি মানুহসকলে লেতেৰা কৰি থৈ গুচি যায়। আপোনালোকৰ দৰমহা কিমান দিয়ে? হাজিৰা নিচিনা ন, মানে ইমান লেতেৰা কৰি থৈ যায়, চফা কৰে, চফা কৰাৰ পিছত চাব, অলপ পিছত আকৌ লেতেৰা হৈ যাব, মানুহে বুজি নাপায় ন। আপোনাৰ প্ৰাইভেটত গ'লে ইমান টকা খৰচা হৈ যায়, কিন্তু এতিয়া আপোনাৰ গভৰ্ণমেণ্টত আহিছে, পইচাও বাচি গৈছে, নিজৰ বুলি ভাবি কিনে মানুহে উপভোগ কৰিবলৈ টান পায়। আপোনালোকৰ দৰমহা কিমান দিয়ে? 3,500 টকাৰ কাৰণে মানুহৰ এইবিলাক লেতেৰা চফা কৰিবলগীয়া হয়, মানুহে কিন্তু বুজি নাপায়। 10 বছৰ হৈ গ'ল, আপোনালোকে ইমান ধুনীয়া কিনে চফা কৰে, বুজি নাপায় ন। আৰু কাৰণ নিজৰ বুলি ভাবিব লাগে, ইমানখিনি ফ্ৰী দিছে গভৰ্ণমেণ্টে, মেডিকেল দিছে, লেট্ৰিন দিছে, বাথৰুম দিছে, সকলোবোৰ দিছে, সেইসকল মানুহে বহুত দুখ কষ্ট ইয়াত আপোনালোকৰ লেতেৰা বস্তুবোৰ চফা কৰে, অলপ কষ্ট বুজি ভালকেনে ইয়াত থাকিব নিজৰ নিচিনা, আৰু নিজেও চফা কৰিব, চফা তেনেকৈ কৰিব নালাগে, যিটো আপুনি নিজে লেতেৰা কৰিলে সেইটোহে চফা কৰিব, আৰু তেতিয়া এইখন মেডিকেল চফা হৈ থাকিব। চাওক ইয়াত এইবোৰ কেনেকৈ হাত পেলাই থৈছে, মই সোমাওঁতে চফা আছিলে কিন্তু এতিয়া ওলাওঁতে দেখিছোঁ এইবোৰ গোটেই ভাত পেলাই থৈছে, মানুহে কিয় এনেকুৱা কৰে? কাৰণ ইয়াত চৰকাৰী মেডিকেল আৰু ফ্ৰী কিনে ট্ৰিটমেণ্ট কৰে, পাৰিলে ইয়াত কাম কৰি থৈ যাব লাগে আৰু মানুহে কাম বঢ়াই থৈ যায়, আৰু চৰকাৰে ইমানখিনি সুবিধা দিছে, ইয়াত ডাষ্টবিনো দিছে দেখুৱাই আছোঁ, কিন্তু ডাষ্টবিন কোনো ব্যৱহাৰ নকৰে, ডাষ্টবিন কোনোৱে ব্যৱহাৰ কৰা নাই, কিন্তু ইয়াত ভাত পেলাইছে। ইমান সুবিধা দিয়াৰ পিছতো মানুহে সুবিধাখিনি ল'ব নিবিচাৰে। এতিয়া ৰাতিপুৱা 7:15 আহি পালে চাহ, তাৰপিছত ডিম আৰু বিস্কুট আহিব, এটা কণী আৰু বিস্কুট। আজি 5 দিন হ'ল, থাকি কেনেকুৱা লাগিছে? ঘৰলৈ যাবা নাই? মই নাযাওঁ আকৌ, ইয়াত চাহ দিয়ে, কণী দিয়ে, বিস্কুট দিয়ে, আজি মাংস ভাত দিব, তুমি মোক ঘৰত নিদিয়াই ৰাতিপুৱা ৰাতিপুৱা চাহ, বেটি মূলত থাকিব ন, ক'ত গ'ল বেটি, ক'ত গ'ল, বেটি মোৰ লগত থাকিব, তুমি যাবা, যাবা তুমি। ধুনুকলিজাৰ লগত কথা পাতি থাকোঁতে সময় হৈ গ'ল 11:00। আজি 5 দিন হ'ল বাবে আমাক ঘৰলৈ যাবলৈ ৰিলিজ দিলে, আৰু আইতাকে নাতিনীয়েকক ফুড পাউডাৰ দি ধুনীয়া কৰি দিলে, কাৰণ আজি ঘৰলৈ যাব। আমি যাওঁ। আজি 5 দিনত চিনাকি হৈ আপোন যেন লগা মানুহসকলক এৰি থৈ আহিবলৈ সঁচাকৈ মন যোৱা নাছিল। আজি 5 দিন হ'ল আমাৰ ৰিলিজ দিলে, ৰিলিজ দিয়াৰ পিছত কাগজ পত্ৰ কৰিলে ঘৰলৈ যাওঁ, গাড়ীত অলপ বুক কৰি থোৱা আছে, গাড়ীত বস্তুবোৰ ভৰাই লওঁ, তাৰপিছত ঘৰত যাম।